নমস্কাৰ সকলোকে ষ্টুডিঅ'ত মই পলি আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ উত্তৰ পূবৰ বিকাশৰ কথা কোৱা বিজেপিৰ দিনতে অসমৰ নিবনুৱাক চূড়ান্ত বঞ্চনা উত্তৰ পূবত ওলোৱা ৰাষ্ট্ৰীয়কৃত বেংকৰ নিযুক্তিত 60% বহিৰাগত প্ৰাৰ্থীৰ দপদপনি সবিশেষ তথ্য দেখিলে আচৰিত হ'ব আপুনিও এছ বি আইৰ অসমসহ উত্তৰ পূবত ওলাইছিল 600 পদ আৰু এই 600 পদৰ 60% নিযুক্তি বহিৰাগতৰ 600 জুনিয়ৰ এছ'চিয়েট পদৰ 360 তাতে নিযুক্তি বহিৰাজ্যৰ প্ৰাৰ্থীক আৰু নিযুক্তি দিছে ষ্টেট বেংক অফ ইণ্ডিয়াই পশ্চিমবংগৰ সাৰ্বাধিক 294 প্ৰাৰ্থীক নিযুক্তি দিছে উত্তৰ পূবত মুঠ পদৰ 49% নিযুক্তি পালে পশ্চিমবংগৰ প্ৰাৰ্থীয়ে অসমৰ মাত্ৰ 186 প্ৰাৰ্থীয়েহে পাইছে নিযুক্তি অৰুণাচলৰ 5 মেঘালয়ৰ 21 পাইছে নিযুক্তি ইফালে মণিপুৰৰ 34 আৰু নাগালেণ্ডৰ 25 পাইছে নিযুক্তি আৰু মিজোৰামৰ 6 ত্ৰিপুৰাৰ 43 প্ৰাৰ্থীয়েহে পাইছে নিযুক্তি উত্তৰ পূৰ্বত যে ৰাষ্ট্ৰীয়কৃত নিযুক্তিত থলুৱাক চূড়ান্ত বঞ্চনা কৰা হৈছে আৰু আছে খবৰ চাই থাকিব গুৱাহাটী টাইমছ ঠাণ্ডা দিন যিহেতু আহিলে সেয়ে আপুনিও গিজাৰ কিনাৰ কথা ভাবি আছে নেকি তেন্তে চিন্তা কিহৰ গিজাৰৰ দৰে 10 মিনিটত পানী গৰম হৈ যাব এই বিশেষ মেচিনটোত মেচিনটোতো ব্যৱহাৰৰ বাবে নালাগে কাৰেণ্ট তাৰমানে আপোনাৰ ঘৰৰ এটকাও কাৰেণ্টৰ বিল নুঠাকৈ পানী গৰম কৰিব পাৰিব তাকো অতি কম মূল্যতে কমন কোম্পানীয়ে আপোনাৰ সুবিধাৰ্থে সাজি উলিয়াইছে পানী গৰম কৰা এটা মেচিন পলম কিহৰ গতিকে আজিয়ে আহক আৰু লৈ যাওক পানী গৰম কৰা মেচিনটো কমল কোম্পানীৰ এড্ৰেছ আনন্দ নিৱাস আদিত্য শৰ্মা পথ শান্তিপুৰ হিল চাইড গুৱাহাটী লগতে কমল কোম্পানীৰ সৈতে যোগাযোগৰ নাম্বাৰ কেইটি হৈছে 9511531635 অথবা 9435049972 অথবা 7099044790